নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ মিলাদিনিক অনুষ্ঠানটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ লগত আছে আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ মঞ্জু গোস্বামী বাইদেউ। বাইদেউ নমস্কাৰ। নমস্কাৰ। আমি বাইদেউৰ লগত নাটকৰ বিষয়ে এতিয়া আলোচনা কৰিম। নাটকৰ লগত জড়িত বিভিন্ন দিশ সম্পৰ্কে এতিয়া আলোচনা কৰিম। আহকচোন আমি মূল আলোচনালৈ আগবাঢ়ো। বাইদেউ কওকচোন, সাধাৰণতেতো দেখা যায় মহাবিদ্যালয় স্তৰতে হওক বা উচ্চতৰ স্তৰতে হওক বা স্নাতকোত্তৰ পৰ্যায়তে হওক, আমি শুনিবলৈ পাওঁ যে নাটকৰ প্ৰশ্নকাকতখনত উত্তৰবোৰ লিখি শিক্ষাৰ্থীসকলে আশা কৰা মতে নম্বৰ পোৱা নাই। আৰু বহুত ক্ষেত্ৰত দেখোঁ যে হয় প্ৰশ্নখন ভাল, লিখিব পৰা প্ৰশ্ন, গোটেইখিনি উজু প্ৰশ্ন, কিন্তু সেই প্ৰশ্নখিনি উত্তৰ ভালকৈ কৰাৰ পিছতো শিক্ষাৰ্থীসকলকো তেওঁলোকে ভালকৈ কৰিছে জনা প্ৰশ্ন উত্তৰ, কিন্তু তথাপিতো তেওঁলোকে নম্বৰ ইমান কম কিয় পায়? হয় হয়, পাবলৈ টান পায়। কাৰণটো কি? কিবা ইয়াত বিশেষ কাৰণে কেনেকৈ তেওঁলোকে আগবাঢ়িব লাগে? আমি আমাৰ শিক্ষাৰ্থীসকল আৰু লগতে সাধাৰণ শ্ৰোতাসকলকো অকণমান এইটো বিষয়ে অলপ জনালে তেওঁলোকে নিশ্চয় শিক্ষাৰ্থীসকলৰ পিতৃ মাতৃ বা অভিভাৱক হিচাপেও অভিভাৱক হিচাপে হয়তো তেওঁলোক নিশ্চয় কিছু জানিব পাৰিব আৰু কিছু লাভৱান হ'ব, যাতে তেওঁলোকে নিজৰ ল'ৰা ছোৱালী বা তেওঁলোকে কেনেকৈ ধৰক অকণমান সেই দিশটোত আগবাঢ়িব পাৰে। হয়, প্ৰশ্নটো বৰ সুন্দৰ প্ৰশ্ন। এতিয়া আপুনি কৈছে যে শ্ৰেণীকোঠাত আমি নাটক পঢ়াওঁ বা আমাৰ পাঠ্যক্ৰমত নাটক অন্তৰ্ভুক্ত কৰা হয়, আৰু আমি দেখিছোঁ যে উচ্চতৰ মাধ্যমিক বিদ্যা মানে পাঠ্যক্ৰমৰ পৰা একেবাৰে স্নাতকোত্তৰ ডিগ্ৰী বা তাৰো পিছলৈকে বা নাটকৰ বিভিন্ন গৱেষণাও হৈছে। এতিয়া নাটক বিষয়টো এটা আধুনিক নাটকৰ এটা অংগ, আপুনি জানেই সেই কথা, বা আমাৰ ছাত্ৰ-ছাত্ৰীসকলে জানে অংগ হয়। আৰু নাটকটো নাটক লিখা হয় সাধাৰণতে অভিনয়ৰ কাৰণে, আৰু অভিনয় সফল হ'লেহে এখন নাটক সফল হয়। এতিয়া আমাৰ শ্ৰেণীকোঠাত যিবিলাক আমাৰ পাঠ্যক্ৰমত যিবিলাক আমাৰ নাটক অন্তৰ্ভুক্ত কৰা হৈছে, ধৰক হায়াৰ ছেকেণ্ডেৰী উচ্চতৰ মাধ্যমিক নতুবা ডিগ্ৰী লেভেলত যিখিনি কৰা হৈছে নাটক স্নাতক পৰ্যায়ত, তাত আমি দেখিছোঁ যে মহাপুৰুষ শংকৰদেৱৰ অংকীয়া নাটৰ পৰা পৌৰাণিক নাটক, নাটকৰ বিভিন্ন ভাগ আছে, পৌৰাণিক নাটক, বুৰঞ্জীমূলক নাটক বা একেবাৰে সামাজিক নাটক, সামাজিক নাটকৰো বিভিন্ন ধাৰা আমি পাইছোঁ, এবছাৰ্ড নাটক বা এনেকুৱা ব্ৰেহ্টীয় নাটক, এনেকুৱা ধৰণৰ বিভিন্ন নাটকৰ ধাৰা আমি পাইছোঁ। গতিকে এই নাটকবিলাক আমি ছাত্ৰ ছাত্ৰীক আমি পঢ়ুৱাওঁ, মহাবিদ্যালয়ৰ এগৰাকী শিক্ষয়িত্ৰী হিচাপে আমি ছাত্ৰ ছাত্ৰীক পঢ়ুৱাওঁ। কিন্তু দেখা যায় যে ছাত্ৰ ছাত্ৰীসকলক আমি কবিতা এটা পঢ়ুৱালে বা গল্প এটা পঢ়ালে যেনেকৈ ছাত্ৰ ছাত্ৰীয়ে হৃদয়ংগম কৰিব পাৰে, নাটক এখন পঢ়োৱাৰ ক্ষেত্ৰত কিন্তু কিছুমান অসুবিধা আহি পৰে। কেনেধৰণৰ অসুবিধা? অসুবিধাটো এনেকুৱা ধৰণৰ যে নাটকখন এনেকুৱা হয় যে নাটকখন চৰিত্ৰ প্ৰধান, চৰিত্ৰ থাকিব তাত, আৰু নাটকৰ মানে মুখ্য বিষয়টোৱে হ'ল সংলাপ। গতিকে সংলাপটো যেতিয়া হয় তেতিয়া বিভিন্ন চৰিত্ৰৰ সংলাপৰ মাজেৰেহে নাটকৰ কাহিনীটো আগবাঢ়ি আহে। গতিকে নাটকৰ কাহিনীটো আগবঢ়াবৰ কাৰণে আমি সংলাপত গুৰুত্ব দিবই লাগিব। কিন্তু দেখা যায় আমি যেতিয়া শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীক আমি নাটকখন পঢ়ুৱাবলগীয়া হয়, ধৰক পাৰিজাত হৰণ নাটক বা ৰুক্মিণী হৰণ নাটক নতুবা উত্তম বৰুৱাৰ হেংদাং নাটক, জ্যোতিপ্ৰসাদৰ ৰূপালীম নাটক, এইবিলাক যেতিয়া আমি পঢ়ুৱাব লাগে, তেতিয়া দেখা যায় আমি ছাত্ৰ ছাত্ৰীসকলক ময়েই ৰূপালীম হ'ব লাগিব, ময়েই জোনাফা হ'ব লাগিব, নতুবা ময়েই শশীপ্ৰভা হ'ব লাগিব, বা নতুবা ময়েই কৃষ্ণ হ'ব লাগিব। গতিকে এনেকুৱা ধৰণকৈ আমি ডাইলগবিলাক বা সংলাপবিলাক আমি কৰি যাবলগীয়া হয়। গতিকে সংলাপবিলাক যেতিয়া অকল এজন ব্যক্তিয়ে কৰি যাবলগীয়া হয়, তেতিয়াহ'লে সেই তাত ভাৱ আৱেগটো তেনেদৰে ফুটি নুঠে। আৰু ছাত্ৰ ছাত্ৰীক আমি যেতিয়া শ্ৰেণীকোঠাত নাটক এখন পঢ়ুৱাওঁ, তেতিয়া আমি ধৰক সংলাপবিলাক লাইন বাই লাইন ক'লেও এটাৰ পিছত এটাকৈ যদি আমি কৈও যাওঁ, তেতিয়াহ'লে সেই নাটকখন ইমান মানে ৰসাল হৈ নুঠে। গতিকে নাটকখন ধৰক গোটেই নাটকখন পঢ়াৰ পিছতহে ছাত্ৰ ছাত্ৰীয়ে বোধগম্যও হ'ব পাৰে বা তাৰ ৰস উপলব্ধি কৰিব পাৰে বা তাৰ মূল কথাটো বুজি পাব পাৰে। এতিয়া প্ৰশ্ন এটা সুধো এইডোখৰতে, আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ নাটক পঢ়াৰ ধৈৰ্য আছেনে নাই?
নহয় নাটক পঢ়াত ধৈৰ্য নাই বুলি আমি ক'ব নোৱাৰোঁ, কাৰণ সকলোৱে এইটো একেধৰণৰ হয়। কিছুমানে হয়তো নাটক পঢ়ি, এতিয়া মই বিশেষকৈ মই নিজেই নাটক পঢ়ি ভাল পাওঁ বা নাটকৰ অধ্যয়ন মই ভাল পাওঁ, এনেকৈ এনেকুৱা ছাত্ৰ ছাত্ৰীৰ নাই বুলি আমি ক'ব নোৱাৰোঁ, আছে। কিন্তু ছাত্ৰ ছাত্ৰীৰ বিশেষকৈ যেতিয়া পাঠ্যক্ৰমৰ এখন নাটক দিয়া হয়, ছাত্ৰ ছাত্ৰীক দেখা যায় যে তেওঁলোকে গোটেই নাটকখন, মূল নাটকখন নপঢ়ে। আৰু আজিকালি যিহেতু আমাৰ বজাৰ কেন্দ্ৰিক হৈ পৰিছে, ছাত্ৰ ছাত্ৰীয়ে এখন নোটবুক কিনি আনে বা নাটকৰ সাৰাংশটো চাব, নাটকৰ চৰিত্ৰকেইটা চাব, আৰু বিশেষকৈ তেওঁলোকে অকণমান নোট ধৰণৰ দিলেও তেওঁলোকে ভাল পায়। আমি দেখিছোঁ বহুত ছাত্ৰ, চব তেনেকুৱা নহয় কিন্তু বহু ক্ষেত্ৰত আমি দেখিছোঁ। গতিকে গোটেই নাটকখন যদি তেওঁলোকে নপঢ়ে মূল পাঠটো, তেতিয়াহ'লে তেওঁলোকে নাটকৰ বিষয়বস্তুখিনি হৃদয়ংগম কৰিব নোৱাৰে। আৰু আপুনি যে কৈছে যে ধৰক তেওঁলোকে আশা কৰা মতে নম্বৰ নাপায়, তেনেকুৱা ক্ষেত্ৰত কি হয়, আৰু এটা কথা যে আমাৰ কেতিয়াবা প্ৰশ্নকাকতত কিছুমান ধৰক সংলাপ তুলি দিয়া হয়, সংলাপ তুলি দিলে তেওঁলোকে পটককৈ ধৰিব নোৱাৰে যে এইটো ক'ৰ পৰা সংলাপ দিছে, ৰুক্মিণী হৰণ নাটৰ দিছে নে পাৰিজাত হৰণ নাটৰ দিছে নে অৰ্জুন ভঞ্জনৰ দিছে, তেনেকুৱা ধৰণৰ তেওঁলোকৰ এটা মনত মানে প্ৰশ্ন জাগে। গতিকে দুধুৰ মধুৰ এইটো এইকাৰণে হ'ব পাৰি যে যদি মূল কিতাপখন যদি নপঢ়ে, মূল পাঠ নপঢ়িলে এনেকুৱা নিশ্চয় হ'ব। গতিকে তেওঁলোকে মানে মূল পাঠটো পঢ়িবলৈ তেওঁলোকে অলপ অনীহা প্ৰকাশ কৰা দেখা যায়। কিন্তু আমিতো ক্লাছত বা শ্ৰেণীত আমি তেওঁলোকক মূল পাঠটো পঢ়ুৱাবই লাগিব, কাৰণ মূল পাঠটো নপঢ়ালে তেওঁলোকে হৃদয়ংগম কৰিব নোৱাৰিব। গতিকে মূল পাঠটো নপঢ়াৰ ফলতেই বহুত ছাত্ৰ ছাত্ৰীয়ে পাঠটোত হৃদয়ংগম কৰিব নোৱাৰে। কেতিয়াবা ধৰক পৰীক্ষাত যদি তেনেকুৱা প্ৰশ্নকাকতত সংলাপ তুলি দিয়া হয়, তেতিয়াহ'লে তেওঁলোকৰ অকণমান দ্বিধা হয় যে কোনটোৰ পৰা সংলাপ তুলি দিছে। বিশেষকৈ অংকীয়া নাটবিলাকৰ ক্ষেত্ৰত হে বাপ হে কৃষ্ণ এনেকুৱা বুলি ক'লে কোনেনো ক'লে কথাটো তেওঁলোকে প্ৰায়ে ভুল কৰা দেখা যায়। গতিকে এইটো এটা সমস্যা আছে। তাৰ উপৰিও নাটক যিহেতু দৃশ্যকাব্য আৰু নাটক যিহেতু অভিনয় দিশেৰেহে আমি নাটকখনক হৃদয়ংগম কৰিব পাৰোঁ, কিন্তু শ্ৰেণীকোঠাতো আমি এখন নাটক অভিনয় কৰি দেখুৱাব নোৱাৰোঁ। কিন্তু আমি যদি নাটকখন নপঢ়ুৱাকৈ আমি যদি শ্ৰেণীকোঠাত ৰুক্মিণী হৰণ নাটেই হওক বা মণিৰাম দেৱান নাটখনেই হওক বা ৰূপালীম নাটককেই হওক বা যিকোনো নাটক এখন আমি যদি অভিনয় কৰি দেখুৱাব পাৰিলোঁহেঁতেন, তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীয়ে বেছি সুন্দৰভাৱে কথাখিনি বুজি পালেহেঁতেন। কোনগৰাকী ৰূপালীম, কোনগৰাকী ভগৱান শ্ৰীকৃষ্ণ বা কোনগৰাকী জোনাভা, এনেকুৱা ধৰণৰ তেওঁলোকে জানিব পাৰে। গতিকে শ্ৰেণীকোঠাত নাটক এখন অভিনয় কৰি দেখুওৱা নহয়, আৰু নহয় কাৰণে ছাত্ৰ ছাত্ৰীয়ে গোটেই নাটকখনৰ ভিতৰলৈ সোমাব নোৱাৰে আমি ভাবোঁ। গতিকে নাটক লিখাৰ উদ্দেশ্যই যিহেতু অভিনয়, আৰু অভিনয় সফল হ'লেহে নাটখন সফল হয়, এই যিটো প্ৰশ্ন ছাত্ৰ ছাত্ৰীয়ে খালি তেওঁলোকে বিদ্যায়তনিক দিশৰ পৰা তেওঁলোকে খালি সেইখিনি পঢ়িহে যায়। গতিকে পঢ়ি যোৱাৰ ক্ষেত্ৰত ক'ৰবাত ভুল ত্ৰুটি অলপ ৰৈ যায় আৰু, গতিকে এইখিনিয়েই বিশেষকৈ ক'বলগীয়া আৰু। এই নাটকৰ বিষয়ে এটা শব্দ আমি শুনো, কেথাৰচিছ। হয়, এই কেথাৰচিছে যিসকল পাঠক পাঠিকা, তাৰ অৰ্থাৎ মানে ইয়াত আমি কোনো নাটক পঢ়ি ভাল পোৱা কোনো সহৃদয় পাঠক পাঠিকাও হ'ব পাৰে, নহ'লে শিক্ষাৰ্থীও হ'ব পাৰে। গতিকে ইয়াত এই তেওঁলোকৰ এই যিটো পঠন দৃশ্যকাব্য হয়, তেওঁলোকে মানে যদি সেইখন যদি এতিয়া নাটক এখন ধৰি লওক অংকীয়া নাটখন তেওঁলোকে ভাওনা হিচাপে নাচাবও পাৰে, কিন্তু যিহেতু পৰীক্ষা কেন্দ্ৰিক হেৰি লগত তেওঁলোকে এটা পৰিৱেশৰ মাজত তেওঁলোক থাকে, তেওঁলোকে নাটকখন পঢ়িবলৈ বাধ্য হয়। তো এই পঢ়ি যাওঁতে তেওঁলোকৰ সেই পঠনৰ মাজেদি, তেওঁলোকৰ মানস চক্ষুৰ মাজেদি তেওঁলোকে নিশ্চয় সেই দৃশ্যবোৰ হয়তো অগাধেৰে কৰি থাকে, তেতিয়া তেওঁলোকে কেথাৰচিছ সেই বিশেষ উপলব্ধিটো তেওঁলোকৰ হয় নে নহয়, এই বিষয়ে আপুনি কেথাৰচিছ মানে কি সেইটো বিষয়টো আগতে কৰিব। আৰু কোন শ্ৰেণীৰ নাটক ট্ৰেজেডি নে কমেডিৰ ক্ষেত্ৰত সেই বিশেষ সেই দশাটো পৰিব পাৰে? হয়, কেথাৰচিছ বস্তুটো হ'ল কেনেকুৱা যে নাটক দৃশ্যকাব্য বুলি মই ইতিমধ্যে কৈছোঁৱেই, আৰু দৃশ্যধৰ্মিতাই ইয়াৰ প্ৰধান আৰু বৈশিষ্ট্যপূৰ্ণ দিশ। কিন্তু আমি ৰস অনুযায়ী নাটকক দুটা ভাগত ভাগ কৰিব পাৰোঁ, ট্ৰেজেডি আৰু কমেডি। ধৰক হাঁহি কান্দোন দুয়োটা কথাই আমাৰ নাটকৰ মাজেদি প্ৰতিফলিত হয়, আৰু নাটক যিহেতু মানৱ জীৱনৰ এটা প্ৰতিফলন, গতিকে মানৱ জীৱনত হাঁহি কান্দোন আছে, গতিকে তাত যিখিনি আমি ধৰক কৰুণ ৰসাত্মক সেইখিনি আমি ট্ৰেজেডিৰ ভাগলৈ আনিছোঁ, আৰু যিখিনি ধৰক হাঁহি বা অলপ ভাল লগা বিষয় সেইখিনি আনন্দ বিষয় সেইখিনি আমি কমেডিৰ মাজলৈ আনিছোঁ। আৰু এই ট্ৰেজেডিৰ ধাৰণাটো গ্ৰীক সাহিত্যত প্ৰথম পোৱা যায়, আৰু নাটকৰ যিখিনি দুখমূলক পৰিণীতি সেইখিনি কিন্তু আমি ট্ৰেজেডি বুলি ক'ব নোৱাৰোঁ,
কাৰণ যদি দুখেই হয় সেইখিনিক ট্ৰেজেডি বুলি ক'লে ভুল ধাৰণা হ'ব। অৰ্থাৎ মানৱ জীৱনটোক গভীৰভাৱে ৰেখাপাত কৰিব পৰা নাটকখিনিহে ট্ৰেজেডি। আৰু এৰিষ্টটলৰ পয়েটিক্স যিখন গ্ৰন্থ তাত ট্ৰেজেডিৰ বিষয়ে বিস্তৃতভাৱে আলোচনা কৰা আছে। আৰু এই ট্ৰেজেডিৰ কাহিনীখিনি গহীন আৰু এৰিষ্টটলৰ মতে ট্ৰেজেডিৰ যিজন নায়ক, কাৰণ আমি নাটক এখন কৰিব লাগিলে তাত নায়ক নায়িকা থাকিব লাগিব, আৰু কেতিয়াবা নায়ক প্ৰধান হয় কেতিয়াবা নায়িকা প্ৰধান হয়। এতিয়া ধৰক জ্যোতিপ্ৰসাদৰ প্ৰায়বিলাক নাটকেই নায়িকা প্ৰধান, শংকৰদেৱৰ নাটকত আকৌ কৃষ্ণ ভিত্তিক, গতিকে কৃষ্ণ প্ৰধান, ভগৱান কৃষ্ণক কেন্দ্ৰ কৰি হয়, তাতো কিন্তু নায়িকা আছে। গতিকে ট্ৰেজেডিৰ নায়ক হেৰিৰ ক্ষেত্ৰত কিন্তু নায়ক প্ৰধান হয় আৰু পুৰুষ চৰিত্ৰই সাধাৰণতে ট্ৰেজেডিৰ মূল চৰিত্ৰ হয়। আৰু এৰিষ্টটলৰ মতে ট্ৰেজেডিৰ যিজন নায়ক তেওঁ উচ্চ খ্যাতিসম্পন্ন আৰু প্ৰাচুৰ্যৰে ভৰা হ'ব লাগে। এতিয়া আপুনি মোক কেথাৰচিছৰ বিষয়ে প্ৰশ্ন সুধিছে। এতিয়া কেথাৰচিছ শব্দটো আধুনিক ব্যাখ্যা মতে চিকিৎসা শাস্ত্ৰৰ শব্দ। কাৰণ কিয় চিকিৎসা শাস্ত্ৰৰ শব্দ বুলি কৈছোঁ, যে ইয়াৰ অৰ্থ হ'ল পাৰ্গেচন। পাৰ্গেচন মানে হ'ল শৰীৰ আৰু মনৰ বিশুদ্ধিকৰণ। আৰু এৰিষ্টটলে কেথাৰচিছক অনুভূতিৰ পবিত্ৰকৰণ বুলি কৈছে। আমি নাটক এখন চাওঁ বা টিভিৰ চিৰিয়েলখনকে চাইছোঁ, চিনেমা এখন চাইছোঁ, বোলছবি এখন চাবলৈ গৈছোঁ, আমি চোৱাৰ পিছত নায়ক নায়িকাৰ দুখত আমি কান্দিছোঁ বা ঘটনাটোৰ কাহিনীৰ পৰিণতিত আমি কান্দিছোঁ। এই যে আমি কান্দিছোঁ, আমাৰ অন্তৰৰ পৰা দুখ নিৰ্গত হৈছে আৰু এই দুখ নিৰ্গত হোৱাৰ পিছত আমি কৈছোঁ যে ইমান ভাল লাগিছে, ইমান দুখ লগা চিনেমাখন, কিন্তু আমি চাইছোঁ। আৰু এই চোৱাৰ পিছত আমি যিটো আনন্দ লাভ কৰিছোঁ সাধাৰণ অৰ্থত, সেইটোৱে হ'ল কেথাৰচিছ। অৰ্থাৎ আমি নাটক এখন চোৱাৰ পিছত নাটকখনৰ ৰসটো উপভোগ কৰি যি আনন্দ লাভ কৰিছোঁ তাক আমি কান্দোনৰ মাজেৰে বা আমি কৰুণতাৰ মাজেৰে শেষ কৰি আমাৰ মনৰ যিটো পবিত্ৰকৰণ, অন্তৰ বিশুদ্ধকৰণ, সেইটোৱে আমি কেথাৰচিছ বুলি কৈছোঁ। গতিকে নাটক, এতিয়া ট্ৰেজেডি আমাক আনন্দ দিয়ে কিয়? মানৱ জীৱনৰ দুখ বেদনাৰে ভৰা নাটক চাই মানুহে ভাল পায়। কাৰণ যদি আমি অকল সুখেই পাই থাকোঁ তেতিয়াহ'লে আমি দুখটো অনুভৱ কৰিব নোৱাৰোঁ। গতিকে সুখ দুখেৰেই মানুহৰ জীৱন। চেলিয়ে এষাৰ কথা কৈছিল, মই কৈছোঁ, যে আৱাৰ চুইটেষ্ট সংস আৰ দোজ দ্য টেল অফ চে ডেষ্ট থট, যে আমাৰ মানে বেদনাৰ সুৰ যিমানেই প্ৰখৰ হ'ব সিমানেই, আৰু বা আমি গান শুনিও সিমানেই তন্ময় হওঁ। দৰ্শকৰ মনত ভয় আৰু পুতৌ সৃষ্টি কৰিব পৰাকৈ যিটো অভিনয় হ'ব সেইটোৱেই হ'ল ট্ৰেজেডি। গতিকে মানুহৰ মনত ভয় আৰু পুতৌ সৃষ্টি হ'ব লাগিব, কাৰণ তেতিয়াহে আমি ট্ৰেজেডিক অনুভৱ কৰিব পাৰিম। আৰু তেতিয়াই কি হ'ব, যে মানুহৰ অন্তৰত যিখিনি পুঞ্জীভূত হৈ থাকিব আবেগ, আৰু সেই আবেগখিনি আমাৰ মুখখন হ'ব, আৰু এই আবেগমুখখন শব্দটিৰ ওপৰতে ট্ৰেজেডিৰ মূল কথাটো সোমাই থাকে। ট্ৰেজেডিয়ে মানৱ জীৱনৰ গভীৰতম প্ৰদেশ আলোড়িত কৰিব আৰু দৰ্শকৰ পৰা সহানুভূতি লাভ কৰিব আৰু মন ভয় আৰু পুতৰে ভৰাই পেলাব। কিয়? যে যেতিয়াই আমি দেখোঁ যে ব্যক্তিগত কিবা অকণমান দুখ বা কিবা এটা ভাগ্য বিপৰ্যয়ত পৰি এজন মানুহ দুৰ্দশাত পৰিছে, আৰু তেতিয়াই স্বাভাৱিকতে আমাৰ তেওঁৰ প্ৰতি অনুভূতি হ'ব। ধৰক তেওঁ কিবা এটা সামান্য, তেওঁ ভাল মানুহ, যিহেতু ট্ৰেজেডিৰ নায়কজন এজন ভাল মানুহ হ'ব লাগিব, তেওঁ উচ্চ গুণ থকা এজন ব্যক্তি হ'ব লাগিব, কিন্তু তেওঁৰ কিবা এটা সামান্য দুখ, আৰু সেই সামান্য দুখতে তেওঁ কি কৰিছে, ভাগ্য বিপৰ্যয়ত তেওঁ পৰিছে। গতিকে তেওঁৰ প্ৰতি আমাৰ সহানুভূতি এটা জাগে, আৰু এই সহানুভূতি হয় আকৌ দুটা কাৰণত। প্ৰথমতে তেওঁৰ বিপদ দেখিলে আমি এটা নিজেই ভীতিগ্ৰস্ত হৈ পৰোঁ, যে আমাৰ যদি এনেকুৱা হয় বা আমিওতো এনেকুৱা ধৰণৰ এটা বিপদত পৰিব পাৰোঁ। আৰু দ্বিতীয়তে আৰু এটা প্ৰশ্ন জাগে, যে তেওঁতো মানুহ, মানুহটো সদায় সুখ দুখৰেই হয়, সুখ দুখ তেওঁ মানুহৰ থাকিবই, গতিকে তেওঁৰ মানুহ হিচাপে তেওঁৰ প্ৰতি আমাৰ এটা কৰ্তব্য আছে। আৰু এই যিটো চিন্তা আমি কৰিম, আৰু এই চিন্তাটোৱে আমাৰ হৃদয়ত এক কৰুণাৰ সঞ্চাৰ কৰে। আৰু নাটক চাবলৈ যোৱা মানুহখিনিৰো সেয়ে হয়, যে নায়কৰ যেতিয়া কিবা এটা দুখ বা বিপৰ্যয় দেখিব তেতিয়া তেওঁলোকে নিজৰ জীৱনৰ লগত সেইখিনি তেওঁলোকে মিলাই ল'ব পাৰে। গতিকে তেওঁলোকে নিজৰ নিজৰ অজ্ঞাতে নায়ক নায়িকাৰ এনেকুৱা এটা ভাৱৰ লগত তেওঁলোকে একাত্ম হৈ পৰে। আৰু অভিনয়স্থলীত যেতিয়া নায়ক নায়িকাৰ দুখ বিপদ, হৰ্ষ বিষাদ, প্ৰেম বা নৈৰাশ্ৰ,
ঘৃণ ক্রোধ তেওঁলোকে নিজৰ মনোভাৱ বুলি তেওঁলোকে ভ্ৰম কৰিব আৰু তেওঁলোকৰ কি হ'ব লাহে লাহে তেওঁলোকৰ আত্মবিলুপ্তি ঘটে আৰু নায়ক নায়িকাৰ দুখত চকু পানী টুকে এতিয়া আনৰ হয়নে নহয় ক'ব নোৱাৰোঁ মই নিজেও কেতিয়াবা এখন নাটক চাই বা বোলছবি এখন চাই বা কেতিয়াবা টিভিত দূৰদৰ্শনৰ পৰ্দাত বহিও কেতিয়াবা এখন চিৰিয়েল চাই একাত্ম হৈ যাওঁ আৰু নায়ক নায়িকাৰ দুখত কিন্তু মোৰ চকু পানী ওলায় গতিকে তেনেকুৱা মোৰ নিচিনা আৰু বহুতৰে হয় কিন্তু এই যে আমি চকু পানী টুকিলোঁ আৰু টুকাৰ পিছত কি হ'ল যে আমাৰ এটা অন্তৰৰ পৰা যিখিনি আমি ধৰক নায়ক নায়িকে কিবা খঙৰ লগত আমিও একাত্ম হৈ পৰোঁ বা তেওঁলোকৰ দুখত আমি একাত্ম হৈ পৰোঁ গতিকে সেইখিনি হোৱাৰ পিছত আমাৰ যিখিনি দুখ উদ্ৰেক হৈ যাব বা আমাৰ যিখিনি চকু পানী আমি টুকিম এই চকু পানী টুকাৰ এই যিখিনি কথা সেইখিনিকে এৰিষ্ট'টলে কেথাৰছিছ নাম দিছে আৰু তেওঁৰ মতে হ'ল অনুভূতিৰ পবিত্ৰকৰণ কাৰণ এইটো মাজতে এই যিটো কেথাৰছিছ এইটোৱে মানে যিটো যিটো বিশুদ্ধকৰণ বুলি কয় মনৰ যিটো বিশুদ্ধকৰণ কথাটো কিন্তু এক প্ৰকাৰে হয়ো কাৰণ বৰ দুখৰ নাটক কিন্তু চাই মানে চকু পানী মচাৰ পিছত যিগৰাকী দৰ্শক স্ত্ৰী বা পুৰুষ যিয়ে নহওক সেই দুখৰ লগতে নিজৰ ব্যক্তিগত কিবা এটা দুখ একাত্ম কৰি তেওঁ নিজৰ যোনখিনি দুখ তেওঁ তেনেকে চকু পানীখিনি উলিয়াই কেথাৰছিছৰ জৰিয়তে তেওঁ নিজৰ কোনোবা এটা ব্যক্তিগত দুখৰ পৰা তেওঁ নিজকে অলপ এটা পৰিত্ৰাণ পাবলৈ চেষ্টা কৰে চাইকলজিকেল কিবা এটা হেৰি থাকিব তাৰমানে অভিনয় চাই যেতিয়া মানুহে জীৱনৰ গভীৰ ৰহস্য হৃদয়ংগম কৰে বা আপোনাৰ দুখৰ লগত তেওঁৰ দুখটো মিলিছে আপুনি তেওঁৰ লগত চকু পানী টুকিছে আৰু ফলত কি হৈছে যে আপোনাৰ মানসিক যিটো চিকিৎসা যে আপুনি অলপ দুৰ্ভোগত ভুগি আছিলে বা আপুনি কিবা দুশ্চিন্তাত ভুগি আছিলে এই যিটো আপোনাৰ মানসিক মানে চিন্তা সেই মানসিক চিন্তাৰো চিকিৎসাটো হৈ যায় কাৰণ হৃদয়ংগম কৰাৰ লগে লগে কি হ'ব যে মনবোৰ ফৰকাল হৈ পৰে আৰু বাৰিষা যেনেকৈ ধৰক বৰষুণে গছপাতবিলাক বা প্ৰকৃতিখন একেবাৰে শস্য শ্যামলা কৰি তোলে বা সুন্দৰ ফৰকাল কৰি তোলে মানুহৰ মনবোৰো তেনেকুৱা হৈ পৰে গতিকে একদম সুন্দৰ সমাহিত ৰূপ এটা হৈ পৰে ধৰক খুব কন্দাৰ পিছত আপোনাৰ মনটো যিটো গধুৰ ভাৱ সেই গধুৰ ভাৱটো পাতল হৈ যায় গতিকে নোহোৱা হৈ যায় ঠিক তেনেকুৱা ধৰণৰ আৰু সেইকাৰণে আমি কান্দো আৰু সেই কেথাৰছিছ সেইটোৱেই শব্দ যে ট্ৰেজেডিত সেইকাৰণে মাধুৰ্য আছে আপুনি এইমাত্ৰ যিটো কথা ক'লে যে আমি ইমান কান্দিছোঁ চিনেমাখন চাই বা নাটক এখন চাই তাৰপিছত আমি আকৌ কৈছোঁ যে খুব ভাল লাগিল আনকি আমি নিজৰ বন্ধু বা লগৰীয়া বা আমি আন কোনোবাসকলক আমি তেওঁলোকক কওঁ বোলে বৰ ভাল লাগিল আকৌ চাম বা আমি তেওঁলোককো পৰামৰ্শ দিম বোলে চিনেমাখন চাবা বা নাটকখন চাবা বৰ ভাল গতিকে আমি এই কথাষাৰ কিয় কওঁ তাৰমানে আমি হৃদয়ংগম কৰিব পাৰিছোঁ আনকি সংস্কৃত আলংকাৰীসকলেও কৈছে যে কৰুণ আদি ৰসৰ পৰাও শ্ৰেষ্ঠ সুখ উৎপন্ন হয় গতিকে আমি দেখা পাইছোঁ যে ট্ৰেজেডিৰেই এটা ভাগ মানে এটা অংশ হ'ল কেথাৰছিছ য'ত আমি অন্তৰ বিশুদ্ধিকৰণ কৰিব পাৰোঁ আৰু কেথাৰছিছ শব্দটোৰ অৰ্থ সেইটো আৰু ইংৰাজীত এক পাৰ্গেশ্যন বুলি কোৱা হয় অৰ্থাৎ অন্তৰ বিশুদ্ধিকৰণ বা অনুভূতিৰ পবিত্ৰকৰণ এৰিষ্ট'টলে তেনেকৈ সেইটোৰ ব্যাখ্যা আগবঢ়াইছে ইমান পৰে আমি বহুত কথাই গম পালোঁ আৰু কেথাৰছিছ এই শব্দটো কিন্তু উত্তৰটো লিখিবলৈ বা কেথাৰছিছ বিষয়ে চমু টোকা লিখিবলৈও শিক্ষাৰ্থীসকলে বৰ জটিলতা অনুভৱ কৰে বহুত কথা লিখে কিন্তু আসল কথাটো একেবাৰে সহজ বস্তু বা অনুভৱৰ বস্তু কিন্তু ধৰক সংজ্ঞাত লিখিবলৈ হলে অলপ এটা ধৰক যেতিয়া আমি আখৰত প্ৰকাশ কৰিব লাগে তেতিয়া কেনেকৈনো প্ৰকাশ কৰিম সেইটো অকণমান অসুবিধা তাতো মানে তাতো আচলতে মনৰ লগত সংযোগ ঘটিলেহে পাৰিব লিখিবলৈ তেনেকুৱা হৃদয়ংগম কৰিব লাগিব আপুনি সেই বিষয়বস্তুটোত সোমাই পৰিব লাগিব তেতিয়াহে আপুনি সেই সুখ দুখখিনি অনুভৱ কৰিব পাৰিব এই সম্পৰ্কতে মোৰ মনত আৰু এটা বিদায়তনী প্ৰশ্ন খেলাইছে যে অসমীয়া নাট আৰু অসমীয়া নাটক মানে আমি শংকৰদেৱৰ নাটসমূহো ধৰোঁ আৰু আমি পৰৱৰ্তী সময়ত ৰচিত নাটকসমূহৰ কথা আমি ধৰি পেলাই এতিয়া আমাৰ এই যিটো ইণ্টাৰটেক্সুৱেল আলোচনাই বোলক বা যিটো ইনফ্লুৱেঞ্চে বোলক প্ৰভাৱে বোলক গতিকে আজিকালি আমাৰ প্ৰাচ্য আৰু পাশ্চাত্যৰ সাহিত্যৰ বিভিন্ন শ্ৰেণীৰ মাজত নাটকে বোলক চুটিগল্পই বোলক উপন্যাসে বোলক বিভিন্ন শ্ৰেণীৰ সাহিত্যৰ মাজত এটা তুলনামূলকেই হওক বা প্ৰভাৱ প্ৰভাৱৰ লগত জড়িত প্ৰশ্নই হওক আজিকালি সেইটো যথেষ্ট আলোচনাত গুৰুত্ব লাভ কৰিছে গতিকে অসমীয়া নাটত আৰু অসমীয়া নাটক মই দুটাৰ কথাই ধৰোঁ ইয়াত পাশ্চাত্য প্ৰভাৱ
কেনেকৈ পৰিছে বা আমি বাৰ্ট্ৰাণ্ড ব্ৰেখ্টৰ যেতিয়া নাটকসমূহ যেতিয়া পঢ়োঁ, বিশেষকৈ তেওঁ যিটো মহাকাব্যিক নাটক যিকেইখন তাত পঢ়ি গ'লে এনেকুৱা লাগে যেন আমি শংকৰদেৱৰ অংকীয়া নাটসমূহৰ তাৰ যিটো যিটো লেখনশৈলী কিবা যেন এটা মিল আছে, আমি এইটো প্ৰভাৱ বুলি ক'ব নোৱাৰোঁ কাৰণ নিশ্চয় প্ৰভাৱ আৰু মিল এই দুটাৰ মাজত পাৰ্থক্য আছে নিশ্চয়। আমি বাৰ্ট্ৰাণ্ড ব্ৰেখ্টৰ নাটকবিলাক মহাকাব্যিক নাটকবিলাক পঢ়িলে আমাৰ অসমীয়া আধুনিক নাটকতো পৰিছে আৰু প্ৰভাৱ পৰিছে, কিন্তু শংকৰদেৱৰ নাটকৰ লগত যথেষ্ট মিল আছে। আমি অংকীয়া নাটকৰ কথাই ধৰোচোন বাৰু, বা কাৰণ যিহেতু দুজন একদম ভিন্ন সময়ৰ, শংকৰদেৱ সেই মধ্যযুগৰ আৰু একদম আধুনিক, আৰু ধৰি লওক আৰু বাৰ্ট্ৰাণ্ড ব্ৰেখ্টে শংকৰদেৱৰ নাটৰ লগত তেওঁৰ হয়তো সম্পৰ্ক নাথাকিবও পাৰে, কাৰণ তেনেকুৱা ধৰণৰ আমি কোনো তথ্য পোৱা নাই বা কোনো তেনেকুৱা ধৰণৰ আলোচনা বিলোচনা আমাৰ চকুত পৰা নাই। গতিকে সেই মিলটো কেনেকৈ ধৰণৰ হ'ল বা কেনেকৈ? ঠিক আছে, আমি ইতিমধ্যেতো অসমীয়া নাটকত পাশ্চাত্য প্ৰভাৱৰ কথা এই বিষয়ে যথেষ্ট আলোচনা হৈছে, আমাৰ ইয়াতো কেতিয়াবা আমি কৰিছোঁ আগতেও, নাটকৰ পৰা একেবাৰে আধুনিক যিখিনি নাটক আমি পাইছোঁ বাস্তৱবাদী, এই নাটকবিলাকৰো যথেষ্ট প্ৰভাৱ হৈছে। আৰু মোৰ যিমান দূৰ মনত পৰে এইখন মঞ্চতে আপোনাৰ লগত আমি ৰামনৱমী নাটকৰ কথা আলোচনা কৰোঁতে আমি পাশ্চাত্য প্ৰভাৱ সেই শেক্সপিয়াৰৰ প্ৰসংগটো আমি আনিছিলোঁ। আজি আমি বাৰ্ট্ৰাণ্ড ব্ৰেখ্টৰ কথা অকণমান বিষয়ত আলোচনা কৰিবলৈ আমি ওলাইছোঁ। আমিতো দেখিছো যে ৰোমান্টিক যিটো প্ৰভাৱ শেক্সপিয়াৰৰ নাটকৰ পৰাই আহিছিল আৰু সেই নাটকৰ প্ৰভাৱখিনি আমি আগৰ যিখিনি নাটক গোহাঁই বৰুৱা বা লক্ষ্মীনাথ বেজবৰুৱা, হয় পদ্মনাথ গোহাঁই বৰুৱা, লক্ষ্মীনাথ বেজবৰুৱা বা অন্যান্য আৰু যিসকল নাট্যকাৰ আছিল তেওঁলোকৰ নাটকত শ্বেক্সপিয়াৰৰ প্ৰভাৱ আমি দেখিবলৈ পাইছোঁ। আৰু সেই কথাটো আছিল যে তেওঁলোকে কলিকতাত যেতিয়া পঢ়িবলৈ গৈছিল তেওঁলোকে শ্বেক্সপিয়াৰৰ নাটকেই পঢ়িবলগীয়া হৈছিল আৰু সেই নাটক পঢ়ি তেওঁলোক ইমান ৰোমাঞ্চিত হৈছিল যে অসমীয়া নাটক ৰচনা কৰোঁতে ক'ব পৰা নপৰাকৈ তেওঁলোকৰ মানে নাটকবিলাকত শ্বেক্সপিয়াৰৰ প্ৰভাৱ আহি পৰিছিল। তাৰপিছত আমি দেখা পাইছোঁ যে আধুনিক বাস্তৱবাদী নাটক নৰৱেৰ হেনৰিক ইবছেনৰো প্ৰভাৱ পৰিছে, বাৰ্নাৰ্ড শ', মিলাৰ, আয়োনেস্কো, ব্ৰেখ্ট, তাৰপিছত ইউজেন অনিল, টেনেচি উইলিয়ামছ, এনেকুৱা কেইবাগৰাকী নাট্যক আৰু আছে যে বহুত নাট্যকাৰৰ কেইবাগৰাকী নাট্যকাৰৰ প্ৰভাৱ আমি অসমীয়া নাট্য সাহিত্য পৰাটো আমি দেখিবলৈ বিশেষকৈ আধুনিক সময়ৰ সেইটো প্ৰভাৱ বেছি বোধ হয়। আধুনিকত্বটো বহুত, কাৰণ আমি অংকীয়া নাটৰ বস্তুটো একদম বেলেগ হ'ব, গতিকে আমি এতিয়া আমি প্ৰভাৱৰ কথা আলোচনা নকৰোঁ, আমি মিল অমিলৰ কথা, যে কিবা অলপ যেন মিল আছে যেন তেনেকুৱা ভাৱ হয়, এই বিষয়ে অকণমান বহলাই ক'বচোন বাইদেউ। হয়, ঠিক তাৰ আগতে আমি অকণমান এটা আলোচনা কৰিছোঁ যে আধুনিক কেনেকুৱা নাটকত ব্ৰেখ্ট পৰে, দুখনমান নাটকৰ কথা মই অকণমান কৈছোঁ ব্ৰেখ্টৰ। গতিকে আমি আপুনি এতিয়া মহাকাব্যিক নাটকৰ কথা যিহেতু কৈছে যে মহাকাব্যিক নাটকৰ প্ৰভাৱ মহাকাব্যিক নাটকনো কেনেকুৱা আধুনিক সময়ত হৈছে, কাৰণ মহাকাব্য মানে আমি ৰামায়ণ মহাভাৰত আপুনি পাশ্চাত্যলৈ যে যাওঁ আমি ইলিয়াড অডিচিৰ কথাহে বুজি মানে সেই মহাকাব্য, কিন্তু মহাকাব্যিক নাটকৰ বিষয়ে অকণমান সামান্যভাৱে এটা ভাগিবলৈ যত্ন কৰিছোঁ কাৰণ ইমান কম সময়ৰ ভিতৰত ইমান দীঘলীয়া আলোচনা কৰাও নহ'ব, অকণমান বাৰু আভাস এটা দিবলৈ যত্ন কৰিছোঁ যে আমাৰ পাশ্চাত্যৰ যিখিনি প্ৰভাৱৰ কথা মই ইতিমধ্যে ক'লোৱেই যে বিভিন্ন নাট্যকাৰৰ প্ৰভাৱ আমাৰ সাহিত্যত পৰিছে। ষাঠিৰ দশকৰ পৰা আমাৰ যিটো এবছাৰ্ড বা উদ্ভট নাটকৰ যিটো ধাৰা আছিলে তাৰ সলনি জাৰ্মানীৰ নাট্যকাৰ বাৰ্টল ব্ৰেখ্টৰ মহাকাব্যিক নাট্যধাৰাই আমাৰ অসমীয়া নাট্য সাহিত্যৰ স্থান অধিকাৰ কৰিছে আৰু তেনেকুৱা অসমীয়া নাট্য সাহিত্যত ব্ৰেখ্টীয় পদ্ধতিৰে কেইবাখনিও নাটক ৰচনা কৰা হৈছে। এতিয়া সেই নাটকবিলাকৰ ভিতৰত মই দুখনমানৰ নাম কৈছোঁ, হীমেন বৰঠাকুৰৰ বাঘ, তাৰপিছত অৰুণ শৰ্মাৰ বুৰঞ্জী পাঠ, বসন্ত শইকীয়াৰ ভঙুৱা ৰজা, তাৰপিছত ধৰক পৰমানন্দ ৰাজবংশীৰ তেজীমলা, কমলা কুঁৱৰীৰ সাধু, নাঙল মাটি আৰু মানুহ, অৰুণ গোস্বামীৰ আজি, অখিল চক্ৰৱৰ্তীৰ এজন ৰজা আছিল, প্ৰহাস কুমাৰ ভট্টাচাৰ্যৰ ৰামৰাজ্যত হনুমান আৰু কেইবাখনো আছে, মই এইকেইখনৰ জাষ্ট নামটো ক'বলৈ পদ্ধতিৰে তেওঁলোকে মানে নাটক ৰচনা কৰিছে। গতিকে এই নাটকবিলাকত কেনেকুৱা হৈছে সেই বিষয়ে আমি কেতিয়াবা পিছলৈ পিছলৈ আমি আলোচনা কৰিম। এতিয়া ব্ৰেখ্টৰ যিখিনি এপিকধৰ্মী নাটক এই নাটকবোৰ আছিল উদ্দেশ্যধৰ্মী, আমাৰ শংকৰদেৱৰ নাটকবিলাকো উদ্দেশ্যধৰ্মী, আমি মিলৰ কথা যদি আমি সেই আমাৰ সেই মনলৈ সেই ভাৱটো আহিব, ব্ৰেখ্টৰ এপিকধৰ্মী নাটকবিলাক উদ্দেশ্যধৰ্মী আৰু তেওঁৰ নাটকসমূহত সমাজবাদী দৃষ্টিভংগীৰ পৰিচয় পোৱা যায়। ব্ৰেখ্টে অনুভৱ কৰিছিল যে মহাকাব্যিক ৰীতিত নাটক যদি পৰিৱেশন কৰা হয় তেতিয়াহ'লে দৰ্শক চৰিত্ৰৰ সৈতে একাত্ম নহৈও
তার ঘটনার রস আস্বাদন করব পারে আর লোকশিক্ষাও গৃহীত হব। সদায় আমি নাটক এখন চাই একাত্ম হয়তো নহব পারো, কিন্তু তার যেটু ধারা বা তার যেটু কাহিনী সেই কাহিনীর পর আমি আকৃষ্ট হব পারি, আমি নিশ্চয় এটা বার্তাও পাব পারো, বার্তা পাম, হয় বার্তাও পাব পারো। আর চরিত্রর সহিতে একাত্ম হওয়ার পরিবর্তে ঘটনার বিবরণী দি অভিনেতা সকলে অভিনয়ত ভাগ লওয়া দেখা গৈছে। আর সেই কারণে ব্রেক্টর যেখানে থিয়েটার বা নাটক তেওঁক এপিক থিয়েটার বলে কোৱা হৈছে। আর এই বিষয়ে সমালোচক এজনে কৈছিল, মই এইখিনি কথা আপনাক জানাব বিচাৰিছো, সমালোচকজনে কৈছিল যে ব্রেক্টর থিয়েটারক এপিক থিয়েটার বোলার কারণ হৈছে ইয়ার অভিনয় মানুহে জীবনত কোনো এটা ঘটনা দেখিয়েহি আনৰ আগত দিয়া বর্ণনার দরে। আমি কেতিয়াবা সিনেমা এখন চাওঁ, চাই লগৰ বন্ধু বান্ধবীর আগত আমি ঘটনাটো বর্ণনা দিওঁ, অকমান অকমান নাটকীয় ভঙ্গীৰে কোৱা হয়, কিন্তু বিশেষকৈ আমি বর্ণনাটো কৰি যাওঁ। আৰু মই ব্যাখ্যাখিনি কৰিছোঁ, অভিনেতাসকলে অভিনয় কৰা চৰিত্ৰটোৰ লগত নিজৰ ব্যক্তিত্বতা এক হৈ যাবলৈ নিদিয়ে, চৰিত্ৰবিলাকৰ মতামত যিমান দূৰ পাৰে বিশ্বাসযোগ্যভাৱে মঞ্চত প্ৰকাশ কৰে, সমালোচকজনে তেনেদৰে কৈছে। আৰু যুদ্ধোত্তৰ কালত মাৰ্ক্সীয় দৰ্শনে প্ৰসাৰ লাভ কৰাত সামাজিক দায়বদ্ধতাৰ প্ৰতি সচেতন হৈ এছাম নাট্যকাৰে ব্রেক্টর নাট্য চিন্তাৰে তেওঁলোক উদ্বুদ্ধ হৈছিল, অর্থাৎ মার্ক্সীয় যিটো দর্শন সেই দর্শনটো ব্রেক্টর নাটকত আমি দেখিবলৈ পাইছোঁ, বা এপিক মহাকাব্যিক নাটকবিলাকত আমি দেখিবলৈ পাইছোঁ। আর তার বৈশিষ্ট্যটো অলপ এনেকুৱা, ব্রেক্টে কেবাখনো নাটক রচনা কৰিছিল, তেওঁ প্রথম নাটকখন আছিল বাল, তাৰপিছত ধৰক দা থ্রি পেনি অপেরা, এইখনেতো যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছিল, এক জোৱাৰ আনিছিল, তাৰপিছত ড্রামস ইন দা নাইট, তাৰপিছত দা মেজর টেকেন, দ্য ককেশিয়ান কুক সার্কেল, মাদার কারেজ, এনেকা বিখ্যাত বিখ্যাত নাট্যকার। আর এইকেইখন নাটক অকল জার্মানি বা অসম বা ভারতবর্ষতে নহয়, গোটেই বিশ্বজুড়ি এই ব্রেক্টর এই নাটকবিলাকে যথেষ্ট মানে এটা জোয়ারর সৃষ্টি করেছিল। আর ব্রেক্টর নাটকর উদ্দেশ্য মঞ্চত বা নাটকত আবেগ সঞ্চার করা নহয়, চিন্তার খোরাক যোগা, যে কেনেকৈ চিন্তার খোরাক যোগাব পারে সেটো হয়। আমি মাদার কারিজ নাটকখনলে চালো, আমি সেই বস্তুটো মানে অনুভব করব, তা প্রেক্ষাপট এটো ঐতিহাসিক প্রেক্ষাপট রচিত, আর সেই মাদার কারিজ এগারী মহিলা লড়াছলী গোটেকিটিকে হেরালে, কিন্তু যেটো চিন্তাধারা, আমি এগারী কেনকা ধরনের মাক, তো ইমান কঠোর কেনকে হব পারে, তাকে আর সেইখিনি মানে বর্ণনাত্মক পদ্ধতি কাহিনীর নিচিনা কইতো বর্ণনা করা হয়েছে। তারপরে বক্তৃতা দিয়ার নিচিনাক বক্তৃতার আয়োজন করেছে, বক্তৃতা দিয়া নাই, এটা আমি ধরো অঙ্কিয়া নাটলকে আমি আহিম, অঙ্কিয়া নাটতো সূত্রধারে বক্তৃতা নিদিয়ে, অথচ কাহিনীখিনি বর্ণনা করে গই থাকে, সামাজিক লোক যেখানি কথা মানে সেইখানে সম্বোধন করে, সম্বোধন করে নাটকখনের কাহিনীটি বর্ণনা করে। তারপরে এটা গীতর অবতারণা, আমি দেখিছো যে আধুনিক নাটকবিলাকত গীতর প্রভাব কিছু পরিমাণে কমি আহিছে, আছে দুই এখনত, কারণ গীতে ধরক পরিবেশর লগত মিলাই পেলায় গীতে রসত সহায় করে, কিন্তু অঙ্কিয়া নাটকতো গীতিধর্মী বুলিয়ে কব পারি, গীতর সহায়ে করেছিলে। গতি আমি ব্রেক্টর নাটকবিলাকতো দেখিছো, এপিক মহাকাব্যিক নাটকবিলাকত দেখিছো যে গীতর অবতারণা করেছিল, আর দীঘলিয়া সংলাপ আর গীতর সহায়ত কাহিনী বর্ণনা করেছিল। গতি এনেকুৱা ধৰণে আমি মহাকাব্যিক নাটকৰ বৈশিষ্ট্যসমূহ আমি পাব পাৰোঁ। আৰু বাস্তৱ জীৱনৰ কথাৰ লগত যেন মুখামুখি হোৱা নাই, অতীতৰ ঘটনাৰহে যেন বিৱৰণী দিছে, ব্রেক্টৰ এপিক যিবিলাক মহাকাব্যিক নাটক আমি পাইছোঁ তাত পাইছোঁ, আৰু সেই নাটকবিলাকৰ কিছু মিল আমি অংকীয়া নাটবিলাকতো পাইছোঁ, কাৰণ অংকীয়া নাটকততো বাস্তৱ কাহিনীক দিয়া নাই, পুৰাণ ৰামায়ণ ভাগৱত পুৰাণ বা এইবিলাকৰ পৰা তেওঁ তথ্য সংগ্ৰহ কৰিছিল, আৰু কৰি সেই কাহিনীখিনিকে তেওঁ কি কৰিছে সমাজত মেলি দিছে, তেওঁৰ এটা উদ্দেশ্য আছিল যে বৈষ্ণৱ ধৰ্ম তেওঁ কেনেকৈ প্ৰচাৰ কৰিব পাৰে। আৰু ইতিমধ্যে আমি ক'লোৱেই যে আধুনিক কেইবাখনো নাটকত মহাকাব্যিক নাটকৰ ব্রেক্টৰ নাটকৰ প্ৰভাৱ পৰিছে। এতিয়া আপুনি প্ৰশ্ন সুধিছে যে শংকৰদেৱৰ নাটত ব্রেক্টৰ নাটৰ কেনেকুৱা মিল অমিল আছে, হয় হয়, কাৰণ এই দুজনৰ এটা মানে এটা বিশাল সময়, হয় হয়, একদম ব্যক্তি, দুজন সম্পূর্ণ ভিন্ন সময়ের ব্যক্তি, এজনের লগত সিজনের কোনো প্রকার যোগাযোগ নাই,
বা আমি যিমান দূৰ ধৰি লওক তথ্যৰ পৰা গম পাইছোঁ এতিয়ালৈকে ব্ৰেক্টৰ যে শংকৰদেৱ বা অংকীয়া নাটৰ বিষয়ে তেওঁ যে কিবা অলপ পঢ়িছিলে বা কিবা আমি তেনেকুৱা ধৰণৰ এতিয়ালৈকে একো পোৱা নাই বা কোনো আমাক তেনেকুৱা কোৱাও নাই গতিকে কেনেকুৱা ধৰণৰ মিল আছে বাৰু এতিয়া ধৰক আমি ব্ৰেক্টৰ নাট্যধাৰাই অসমীয়া নাটকক প্ৰভাৱিত কৰিছিল 70ৰ দশকৰ পৰা কিন্তু আমি শংকৰদেৱৰ নাটকবিলাক আমি চাব লাগিব পঞ্চদশ শতিকাৰ সময়ত গতিকে সেই পঞ্চদশ শতিকাতে শংকৰদেৱৰ অংকীয়া নাটসমূহৰ ব্ৰেক্টৰ নাট্যৰীতিৰ আমি কিদৰে মিল পাইছোঁ আৰু কলা কৌশলৰ ক্ষেত্ৰলৈ যদি আমি চাওঁ প্ৰথমতে আমি নাটকখনৰ কলা কৌশলৰ ক্ষেত্ৰলৈকে আহিছোঁ তেতিয়া দেখা পাম যে অংকীয়া নাট আৰু ব্ৰেক্টৰ নাটকৰ এপিক মহাকাব্যিক নাটকৰ মিল আছে আৰু অংকীয়া নাটৰ সৃষ্টিৰ মুখ্য উদ্দেশ্য হৈছে যে আমোদদানৰ মাজেৰে গয়া হোজা নিৰক্ষৰ স্ত্ৰী শূদ্ৰ সৰ্বসাধাৰণ সকলো লোকৰ মাজত তেওঁৰ উদ্দেশ্যটো আছিল যে বৈষ্ণৱ ধৰ্ম কিদৰে প্ৰচাৰ কৰিব পাৰে গতিকে এপিক ধৰ্মী ব্ৰেক্টৰ যিখিনি এপিক ধৰ্মী নাটক তেওঁলোকৰো উদ্দেশ্য সেইটো যে সমাজত তেওঁলোকে কিদৰে এটা বাৰ্তা প্ৰেৰণ কৰিব পাৰে গতিকে এই ব্ৰেক্টৰ নাট্যৰীতিৰ আমি দেখা পাইছোঁ আমি যদি চাওঁ যদি আমি তুলনামূলকভাৱে আলোচনা কৰিব লাগে আমি সেই বিষয়ে পিছৰ কেতিয়াবা আলোচনাত আকৌ খুব ভালদৰে আলোচনা কৰিম হয় হয় বিস্তৃতভাৱে হয় হয় আজি আমি জাষ্ট সামান্য এটা আভাস দিবলৈ যত্ন কৰিছোঁ যে ব্ৰেক্টৰ নাট্যৰীতিৰ কেইটা প্ৰধান বৈশিষ্ট্যই কিন্তু শংকৰদেৱৰ অংকীয়া নাটসমূহত বিদ্যমান এতিয়া আমি অকণ অকণ তাত আলোচনা কৰিছোঁ হয় ব্ৰেক্টে সম্পূৰ্ণভাৱে নতুন একো সৃষ্টি কৰা নাছিল কাৰণ তেওঁ পৌৰাণিক ইতিহাস কিংবদন্তী এইবিলাকৰ পৰা লৈছিল আৰু বিভিন্ন ঠাইত প্ৰচলিত উৎসৱ অনুষ্ঠান নাটক আদিৰ পৰা তেওঁ উপাদান সংগ্ৰহ কৰিছিল চীনা জাপানী ভাৰতীয় থিয়েটাৰ গ্ৰীক নাটকৰ কোৰাচ আৰু ঠাই বিশেষে লোকনাট্যৰ প্ৰভাৱ তেওঁৰ নাটকত আছে আপুনি এতিয়া শংকৰদেৱৰ নাটকখিনিলৈ চাওক নাটখিনিলৈ শংকৰদেৱৰ অংকীয়া নাটখিনিও যদি আমি চাওঁ তেতিয়াহ'লে তেওঁ মধ্যযুগৰ বিভিন্ন লোকনাট্য প্ৰাচীন অসমৰ ওজাপালি পুতলা নাচ বা বিভিন্ন ভাৰী গান কুশান গান বা বিভিন্ন তীৰ্থভ্ৰমণৰ অভিজ্ঞতাৰে পুষ্ট হৈ তেওঁ নাটকসমূহ ৰচনা কৰিছে তাত সেই গোটেই প্ৰভাৱবোৰ তাৰ যিটো আংগিক আৰু অন্যান্য দিশত এইখিনি পৰিৱেশন শৈলী অলপ অলপ প্ৰভাৱ পৰিছে বিভিন্ন গতিকে আমি ব্ৰেক্টে যেনেকৈ নতুনভাৱে একো সৃষ্টি কৰা নাই তেওঁ কিছুমান বিভিন্ন বিষয়বস্তু তেওঁ ক'ৰবাৰ পৰা লৈছে শংকৰদেৱে তেনেদৰে বিভিন্ন ঠাইৰ পৰা লৈছে লৈ পেলাই তেওঁ কিন্তু মৌলিকভাৱে নিজস্ব এটা তেওঁৰ নিজৰ মৌলিকতা খটুৱাই প্ৰতিভা সেই শ্ৰীনয়নী প্ৰতিভাৰে তেওঁ একেবাৰে সেইখন নিজৰ কৰি তেওঁ সেইখন সৃষ্টি কৰিছিল আৰু ব্ৰেক্টৰ মতে আধুনিক জগতখনত প্ৰতিফলিত কৰাৰ একমাত্ৰ উপায় হৈছে এপিক থিয়েটাৰ মানে আধুনিক জগতখন কেনেকৈ প্ৰতিফলিত কৰিব মানুহটো আৰু মনটোও পুৰণি হৈ নাথাকে আধুনিকো এৰি হৈ নাথাকে তেওঁৰ লক্ষ্য আছিল দৰ্শকৰ সামাজিক সচেতনতা জাগ্ৰত কৰা আৰু তেওঁলোকক মাৰ্ক্সীয় পথ অৱলম্বন কৰোৱা এয়া আছিল ব্ৰেক্টৰ উদ্দেশ্য আৰু শংকৰদেৱেও তেওঁৰ নাটসমূহৰ মাজেৰে সমাজ সংস্কাৰৰ মনোভাৱ দাঙি ধৰিছিল আৰু ভগৱান বিষ্ণুৰ মাহাত্ম্য প্ৰদৰ্শন কৰি বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্য আগত ৰাখিছিল আৰু আমি শংকৰদেৱৰ বাহিৰে আন কোনো ধৰ্মগুৰু ভাৰতীয় ধৰ্মগুৰুৰ ক্ষেত্ৰতে নাটৰ মাজেৰে বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰাৰ উদাহৰণ আমি পোৱা নাই একমাত্ৰ শংকৰদেৱেহে অন্য অন্য ধৰ্মগুৰুসকলে গীত পদ বা অন্যান্য তত্ত্বমূলক ৰচনাৰে তেওঁলোকৰ ধৰ্মবোৰ প্ৰচাৰ কৰিছিল কিন্তু শংকৰদেৱেই একমাত্ৰ ধৰ্মগুৰু যিগৰাকীয়ে তেওঁৰ বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰোঁতে নাটৰ নিচিনা এক অভিনৱ সৃষ্টি তেওঁ কৰিছিল আৰু ব্ৰেক্টৰ নাটকৰ পদ্ধতিটো হ'ল বিৱৰণ পদ্ধতি আৰু অংকীয়া নাটটো আমি দেখিবলৈ পাইছোঁ যে সূত্ৰধাৰৰ ভূমিকাতে আমি সেইটো বিষয় দেখিবলৈ পাইছোঁ সূত্ৰধাৰে বৰ্ণনামূলক বা বিৱৰণ দি দি তেওঁ কি নাটক মঞ্চস্থ কৰিব কোনটো চৰিত্ৰৰ পিছত কোন আহিব আনকি নায়ক নায়িকাৰ সুখ দুখো তেওঁ গীত আৰু কথাৰ মাজেৰে তেওঁ প্ৰকাশ কৰে গীত শ্লোক বা কথাৰ মাজেৰে তেওঁ সূত্ৰধাৰৰ সংলাপৰ মাজেৰে সেই কথাখিনি প্ৰকাশ কৰে ব্ৰেক্টৰ নাট্যৰীতিত সাহিত্য সংস্কৃতিৰ প্ৰগতিৰ বাবে বিভিন্ন দেশ জাতি বা ৰীতি নীতিৰ সমন্বয় বিচাৰিছিল আৰু শংকৰদেৱৰ ৰচনাততো আমি সেইটো দেখিবলৈহে পাইছোঁ যে তেওঁৰ যিটো জাতীয় সংহতি বা যিটো সমন্বয়ৰ চিন্তা সেইটো আমি শংকৰদেৱৰ নাটত আমি দেখিবলৈ পাইছোঁ হয় আৰু ব্ৰেক্টৰ নাটকত আমি পাইছোঁ যে আৱেগ অনুভূতিৰ সলনি চিন্তাৰ খোৰাক শংকৰদেৱৰ নাটকতো বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ এটা চিন্তা আমি যিমানেই ৰস উপভোগ নকৰোঁ কিয় শৃংগাৰ বীৰ হাস্য কৰুণ বিভিন্ন ৰসৰ মাজেৰে আমি বিভিন্ন চিন্তাধাৰা আমি পাইছোঁ কিন্তু মূল বিষয়টো হ'ল
যে বৈষ্ণৱ ধৰ্ম কিদৰে প্ৰচাৰ আৰু প্ৰসাৰ কৰিব পাৰে মহাভগৱান কৃষ্ণৰ মাহাত্ম্য প্ৰকাশ কৰি। এইখিনি আমাৰ যিখিনি সংলাপ কয় মানে সূত্ৰধাৰ গৰাকী সেই তাতে সেই চিন্তা কৰিবলৈ যে যিয়ে যে আচলতে ধৰক যদি মানে হেৰি বৈষয়িক মানুহৰ নিচিনাকে সাংসাৰিক মানুহৰ নিচিনাকে তেওঁ এইখিনি আচৰণ কৰিছে কিন্তু এইজন আকৌ ভগৱান শ্ৰীকৃষ্ণ ভগৱান যে বিষয় আমাৰ তেওঁ যদিও তেওঁ সাধাৰণ মানৱৰ নিচিনাকৈ তেওঁ কাৰ্যকলাপ খিনি কৰিছে ভগৱান বিষ্ণুৱে কৃষ্ণৰ ওপৰত কিন্তু ভগৱান কৃষ্ণ তেওঁ মানে ভগৱানহে সেই কথাখিনি কিন্তু শংকৰদেৱে পাহৰি যোৱা নাই মাধৱদেৱেও পাহৰা নাছিল যিকোনো প্ৰকাৰে তেওঁৰ মানৱী লীলাটো দেখুৱাই তেওঁৰ যিটো ভগৱান বা ঐশ্বৰিক লীলা সেইটো দেখুৱাইছিল সেই চিন্তাৰ খোৰাকটো দিছিল। আকৌ ব্ৰেক্টৰ ধাৰণা আছিল মহাকাব্যৰ ৰীতিত নাটক পৰিৱেশন কৰিলে ঘটনা আৰু চৰিত্ৰৰ লগত একাত্ম নহ'লেও ৰস আস্বাদন কৰিব পাৰিব। কিন্তু আৰু শংকৰদেৱৰ নাটকটো দেখিবলৈ পাইছোঁ যে ভাৱৰীয়া বা দৰ্শক কোনেও কিন্তু কৃষ্ণ চৰিত্ৰত একাত্ম বোধ নকৰে কৃষ্ণ চৰিত্ৰৰ লগত আমি বা তুমি বা আন কোনো মানুহেই আমি তাত একাত্ম হৈ নাযাওঁ। সূত্ৰধাৰে একাত্মবোধ যাতে আহিব নোৱাৰে তাৰ বাবে সকীয়াই দিয়ে আৰু সেয়া যে ভগৱানৰ লীলাহে আমি এইমাত্ৰ যিখিনি কথা আলোচনা কৰিছোঁ যে তেওঁ মানৱ তেওঁ এজন সাধাৰণ মানৱৰ নিচিনাকৈ সাধাৰণ যুৱকৰ নিচিনাকৈ ৰুক্মিণীৰ প্ৰেমত পৰিছে ৰুক্মিণীৰ পত্ৰ পঢ়ি তেওঁ চকুৰ পানী তেওঁৰ ওলাইছে আৰু ৰুক্মিণীৰ দুখত তেওঁ দুখী হৈ ৰুক্মিণীক উদ্ধাৰ কৰিবলৈ তেওঁ আহিছে পাৰিজাতৰ নাটক বা অন্যান্য নাটক এইবিলাকত আহিছে কিন্তু তেওঁ যে এজন ভগৱান তেওঁ যে লীলাহে প্ৰদৰ্শন কৰিছে সূত্ৰধাৰে কিন্তু সেইটো দেখুৱাই দিয়ে আৰু সেইকাৰণে আমি কৃষ্ণ চৰিত্ৰত একাত্ম হ'ব নোৱাৰোঁ। সেইটো বাৰু সেইটো এটা বিশেষ এটা বৈশিষ্ট্যপূৰ্ণ দিশ নে আপুনি সেইটো অংকীয়া নাটৰ এটা মানে পৰিৱেশন শৈলীৰ এটা দোষ বুলি ক'ব নে সেই সময়ছোৱাৰ যিটো মানুহৰ যিটো মানসিকতা বা শংকৰদেৱৰ যিটো উদ্দেশ্য সেই উদ্দেশ্য ফলৱৰ্তী কৰিবৰ কাৰণে তেওঁ জোৰকৈ সেইখিনি গোটেইখিনি কৰিবলৈ বাধ্য হৈছে। আমিতো এতিয়া শংকৰদেৱৰ নাটৰ সমালোচনাটো মানে হয় হয় বিভিন্ন প্ৰকাৰৰ এইটো অলপ গুৰুত্ব এতিয়া শংকৰদেৱ দুখনীয়া হ'ব বুলি ক'লেও ভুল কোৱা নহয় দুখনীয় মানে কি নাটক সমালোচনা কৰাত দুখ হয় হয় কিন্তু নথাকিলেও আমি কৃষ্ণ চৰিত্ৰৰ কিয় কৰিছে বা এইটো কিয় কৰিছে সেইখিনি সেইটো হ'ল উদ্দেশ্য ধৰ্ম কাৰণ কিয় শংকৰদেৱৰ মূল উদ্দেশ্যই আছিল বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰা আৰু ভগৱান কৃষ্ণই আছিল তেওঁৰ নাটৰ মূল কেন্দ্ৰ গতিকে সেই কৃষ্ণক কেন্দ্ৰ কৰি তেওঁ বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছে বিষ্ণুষ্ণ বৈষ্ণৱ বৈষ্ণৱ ধৰ্ম তেওঁ প্ৰচাৰ কৰিছে আৰু সেইকাৰণে যদিও মানৱ লীলা দেখুৱাইছে সেই মানৱ লীলাটো কিন্তু ভগৱানৰ লীলাহে আৰু সেইকাৰণে আমি কৃষ্ণ চৰিত্ৰত একাত্ম হ'ব নোৱাৰোঁ। আৰু দেখা যায় যে শংকৰদেৱে পুৰাণ ঘাইকৈ ভাগৱত পুৰাণ বিষ্ণু পুৰাণ হৰিবংশ পুৰাণ বা ৰামায়ণ আদি প্ৰাচীন পুথিৰ পৰা নাটৰ কাহিনীসমূহ সংগ্ৰহ কৰিছিল আৰু ব্ৰেখটেও তেওঁৰ নাটকৰ কাহিনীসমূহ ইতিহাস অতীত ঘটনা কিংবদন্তী আদিৰ পৰা সংগ্ৰহ কৰিছিল গতিকে এই ক্ষেত্ৰতো আমি শংকৰদেৱ আৰু বাৰ্টুল ব্ৰেখটৰ নাটৰ বা নাটকৰ মিল আমি দেখিবলৈ পাওঁ আৰু শংকৰদেৱৰ নাটৰ মাজেৰে আমি দেখা পাইছিলোঁ যে শংকৰদেৱে নাটত সূত্ৰধাৰৰ মাজেৰে ভগৱান কৃষ্ণৰ শ্ৰেষ্ঠত্ব ব্যাখ্যা কৰি দৰ্শকক সম্বোধন কৰিছিল ভৌ ভৌ সামাজিক লোক বা সেই সামাজিক লোক কৃষ্ণৰ লীলামালা দেখা এনেকুৱা ধৰণৰ কৰি তেওঁ নাটকৰ কাহিনী আৰম্ভ কৰিছিল আৰু ব্ৰেখটৰ নাটতো আমি নাটকতো দেখিবলৈ পাইছোঁ যে তেওঁ দৰ্শকক সম্বোধন কৰিছিল তেওঁৰ থ্ৰী পেনী অপেৰা বা তেওঁৰ অন্যান্য নাটকতো তেনেকৈ পাইছোঁ যে তেওঁ মই ইয়াতে সংলাপখিনি তুলি দিয়া নাই পিছলৈ আমি আলোচনা কৰিম কেতিয়াবা যে তেওঁৰ নাটকতো দৰ্শকক সম্বোধন কৰি পেলাই তেওঁ কথাখিনি কৈছে গতিকে ব্ৰেখটে শংকৰদেৱৰ আকৌ যিখিনি নাটৰ মাজেৰে একাত্মবোধ জগাই তুলিছিল ব্ৰেখটে কিন্তু তাৰ ওলোটা কৰিছিল আৰু ব্ৰেখটৰ মতে আছিল যে শিল্প মাধ্যমত আনন্দ পৰিৱেশনৰ ধাৰাটো হ'ব লাগে সহজ সৰল আৰু সৰ্বসাধাৰণৰ বোধগম্য হ'ব লাগে আৰু শংকৰদেৱৰ নাটকবিলাক যদি আমি চাওঁ তাততো আমি সেই দিশটো দেখিবলৈ পাইছোঁ যে তেওঁ সৰ্বসাধাৰণ লোকৰ বাবে নাট ৰচনা কৰিছিল আৰু নাট ৰচনা কৰি তেওঁ স্ত্ৰী শূদ্ৰ অন্তজাতি বা সৰ্বসাধাৰণ সকলোৱে যাতে বুজিব পাৰে তাৰ বাবে তেওঁ সংলাপ বা তেওঁ ভাষা ব্ৰজাৱলী ভাষা প্ৰয়োগ কৰিছিল কৰি তেওঁ নাটসমূহ ৰচনা কৰিছিল গতিকে আমি এনেদৰে শংকৰদেৱ আৰু ব্ৰেখটৰ এপিক নাটকৰ মিলৰ কথা আমি উল্লেখ কৰিব পাৰোঁ হয়নে। প্ৰিয় শ্ৰোতা দৰ্শকসকল আমি ইয়াত নাটকৰ বিষয়ে বিভিন্ন কথা জানিলোঁ আৰু নাটকৰ লগত জড়িত এটা বিশেষ দিশ
আৰু এটা অত্যন্ত প্ৰয়োজনীয় অংগ বুলি আমি ক'লেও ভুল কোৱা নহ'ব, কেথাৰ্চিছ। এই শব্দটোনো কি বুজায়, তাৰ অন্তৰ্হিতৰ অৰ্থ কি, আৰু নাটকৰ ৰস পানত এই কেথাৰ্চিছৰ ভূমিকা কি, সেই সম্পৰ্কে আমি অতি সহজ ভাষাত গম পালোঁ। ইয়ালৈ অহাৰ বাবে আমি আপোনাৰ ওচৰত কৃতজ্ঞ বাইদেউ, ধন্যবাদ। আপোনাক পুনৰ ধন্যবাদ জনাই আজিলৈ উঠিছোঁ। নমস্কাৰ, ধন্যবাদ।